হাই কি খবৰ বৰ আপোনালোকৰ ভালনে? আজি বনাব লৈছোঁ মই ঘৰতে পায়স। এতিয়া মই নাৰিকল এটা লৈছোঁ, নাৰিকলটো এতিয়া মই কাটি লৈছোঁ। নাৰিকলটো কাটি মেলি হোৱাৰ পাছতে সৰু সৰুকৈ মই কাটি ল'লোঁ। এফালে মই গেছতে গাখীৰ গৰম কৰি লৈছিলোঁ, গাখীৰখিনিতে মই নাৰিকলখিনি দি লৈছোঁ। নাৰিকলখিনি দিয়াৰ পাছতে মই তেজপাতখিনি দি লৈছোঁ। ইয়াতে মই এতিয়া ফুড কালাৰ অকণমান দি লৈছোঁ। গেছটো মিডিয়াম কৰি পিনি এতিয়া মই গাখীৰখিনি উতলাই ল'ম আৰু এতিয়া মই চেনিও দি লৈছোঁ। চেনি বেছি দিয়া নাই, সোৱাদ অনুযায়ী দি লৈছোঁ। এফালে মই বৰা চাউলখিনি তিয়াই থৈ দিছিলোঁ, সেইখিনি ধুই পিনি এতিয়া মই গাখীৰখিনিতে দি ল'ম। ইয়াত মই খিচমিচ বাদাম নাই দিয়া, আপোনালোকে দি ল'ব পাৰে। মই এনেকৈ বনাই দিলোঁ। এইখিনি অলপ অলপ ভিজি গৈছে পায়সখিনি। গেছটো একদম মিডিয়াম কৰি পিনি এইখিনি হাতেৰে খুব লৰাই আছোঁ মই। একদম চিম্পুলকৈ বনাইছোঁ। আৰু এই পায়সখিনি হৈ গ'ল। যদিহে আপোনালোকে ভাল পালে লাইক আৰু কমেণ্ট কৰি দিব। আজিলৈ বাই বাই।